নমস্কাৰ বন্ধুসকল, আজি আপোনালোকলৈ লৈ আহিছোঁ এটা হোম ৰেমেডি হেয়াৰ অইল। যিহেতুকে এতিয়া আমলখিৰ বতৰ আৰু আমলখিৰে অতি সহজভাৱে কেনেদৰে আমি চুলিৰ গুৰিত লগাব পাৰোঁ তেল বনাই, সেইটোকে আজি দেখুৱাবলৈ ওলাইছোঁ। আৰু সম্পূৰ্ণকৈ চাই থাকিব ভিডিঅ'টো। আৰু ভিডিঅ'টো যদি ভাল লাগে প্লিজ লাইক, ছাবস্ক্ৰাইব আৰু লগতে শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু তেলটো মই আৰু কি দিলোঁ সেইটো চাই থাকিবচোন। আৰু আমলখিৰ গুণাগুণৰ বিষয়েটো আপোনালোকে জানেই, মই নক'লেও। গতিকে আমলখিটো আমিনো কেনেদৰে বনালোঁ অইল, তাকে আপোনালোকৰ লগত অলপ দেখুৱাবলৈ চেষ্টা কৰিলোঁ। প্ৰথমে মই আমলখিকেইটা ভালদৰে ধুই এনেদৰে থেতালি লৈছোঁ। আপোনালোকে ইচ্ছা কৰিলে মিক্সিতো দিব পাৰে, কিন্তু এনেকৈ থেতালি দিলেও বেয়া নহয়, ভালেই হয়। আৰু এতিয়া এটা চাফা কেৰাহী লৈছোঁ। এইটো কেৰাহীত মই অইল বনোৱাৰ কাৰণে ব্যৱহাৰ কৰোঁ। এতিয়া থেতালি থোৱা আমলখিখিনি দি দিছোঁ ইয়াতে। আৰু গেছটো মই ল'তে ৰাখিম জুইটো। ইয়াতে এতিয়া পেৰাচুট কোকোনাট অইল দি দিম। গেছটো একেবাৰে ল' কৰি ৰাখিব। এয়া লাহে লাহে দেখিবই এনেদৰে তেলবোৰ বিৰিঙিবলৈ ধৰিছে। আৰু এতিয়া ভালদৰে এখন চামুচ লৈ লৰাই দিব ধুনীয়াকৈ। আৰু এই অইলটো সঁচাকৈ খুব ভাল চুলিৰ কাৰণে। চুলিৰ গুৰি মজবুত হয়, লগতে চুলি কোচা উজ্জ্বলো হয় আৰু সৰাটোও কমে, খুব ভাল হয়। যিহেতুকে এতিয়া আমলখিৰ বতৰ, গতিকে আমলখিবোৰ আমি পাওঁৱেই সহজভাৱে। আৰু আমলখিবোৰ এনেদৰে চুলিৰ গুৰিত লগালে খুবেই ভাল, আপোনালোকে জানেই। আৰু আমি হেনাটো ইউজ কৰিব পাৰোঁ। আৰু এতিয়া ইয়াতে এটা জবা ফুলো দি দিছোঁ, ৰঙা জবা, যিটো চুলিৰ কাৰণে বহুত উপকাৰী হয়। আৰু যদি নাই তেতিয়াহ'লে নিদিলেও একো নাই, কিন্তু মোৰ তাত আছিলে সেইকাৰণে মই এটা দি দিলোঁ। আৰু এই অইলটো সঁচাকৈ খুব ভাল লাগিলে সানি পেলাই। আপোনালোকে এইবাৰ নিশ্চয় ট্ৰাই কৰি চাবচোন বনাই পেলাই। মই ইমান বেছি স্কিপ কৰি থকা নাই, আপোনালোকক পদ্ধতিটো মই সম্পূৰ্ণকৈ দেখুওৱাৰ নিচিনাকৈ দিছোঁ, তেতিয়াহে আপোনালোকে বুজি পাব। আৰু এইকাৰণে ইমান মই কাটি থকা নাই, আৰু ভালদৰে দেখুৱাবৰ কাৰণেই মই কটা নাই আচলতে। আৰু আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাককচোন। এনেদৰে মাজে মাজে আকৌ পুনৰ লৰাই দিছোঁ। আৰু এয়া চাওকচোন, লাহে লাহে ধুনীয়াকৈ ৰঙা হৈ আহিব ধৰিছে। আৰু যিখিনি আমাৰ জবা ফুল আছিলে সেইখিনিও ক'লা পৰি যোৱাৰ নিচিনা হৈ গৈছে। তেলৰ ৰংটো দেখিছেনে, সম্পূৰ্ণ সলনি হৈ গ'ল। আৰু গেছটো কিন্তু আপোনালোকে হাই ফ্লেমত নিদিব, একেবাৰে ল'তে ৰাখিব জুইটো। এতিয়া মই গেছটো অফ কৰি দিলোঁ। যেতিয়া দেখিব যে আমাৰ যিখিনি আমলখি আছিলে সেইখিনি সম্পূৰ্ণকৈ ৰঙা হৈ গৈছে, আৰু তেতিয়াই গেছটো অফ কৰি দিব আৰু ঠাণ্ডা হ'বলৈ দিব। আৰু ঠাণ্ডা হোৱাৰ পিছত এটা চাফা বাচন ল'ব আৰু এখন চাকনি ল'ব, তাৰপিছত এনেদৰে চাকি পেলাব। ঠাণ্ডা হ'বলৈ দিব তেলখিনি অকণমান। তাৰপিছত ভালদৰে চাকনিৰে চেকি মই ইয়াতে ভিটামিন ই কেপচুল দুটাও ব্যৱহাৰ কৰিছিলোঁ। আৰু আপোনালোকৰ ওচৰত যদি নাই তেনেহ'লে নিদিলেও কথা নাই, ভিটামিন ই দিয়াটো মই নেদেখুৱালোঁ। আৰু
আৰু এয়া চাওক ভালদৰে এনেদৰে উলিয়াই ল'লোঁ এতিয়া গোটেই অইলখিনি। আৰু আপোনালোকে এনেদৰে সৰহকৈ বনাই পেলাইও বহু দিনলৈকে ৰাখিব পাৰে। খুব ভাল হয় এই অইলটো। আৰু এইবাৰ নিশ্চয় ইউজ কৰি মোক জনাব, ইউজ কৰি পেলাই সকলোৱে জনাব কেনেকুৱা পালে। আৰু আগলৈ এনেদৰে মোৰ ভিডিঅ'বোৰ বনাবলৈ উৎসাহ দি যাব। আৰু এতিয়া এইখিনি মই চুলিৰ গুৰিত এনেদৰে লগাই ল'ম ভালদৰে। আৰু চুলিৰ গুৰিত এনেদৰে ভালদৰে লগাব লাগে আচলতে, যাতে গুৰিটোৱে ভালদৰে পায় তেলখিনি। আৰু লগোৱাৰ পিছত মই প্ৰায় 3 ঘণ্টামান ৰাখি দিছিলোঁ। আপোনালোকে একেবাৰে নহ'লেও 1 ঘণ্টামান ৰাখি দিব। আৰু তাৰপিছত মই শ্বেম্পু দি ধুই পেলালোঁ।